नमस्कार मैं विष्णु और आज भिडिओ यू दुई नम्बर तो भिडिओ एम कामाख्या मंदिर पर मा कामाख्या मंदिर पर इतना गई आसोम रोपवे और यह जगह यह जगह नाम से भरलू और भरलूते आम रखिल अलग फटो सटो उठिल जगत जो फटो पॉइंट एकदम धुनिया लगिले इतना आम गई आसो और मा कामाख्या मंदिर पर और आम इतना गई आसो रोपवे रोपवे उठाने जीत गुवाहाटी उठी पा ना सीकार जाऊँ बोले आम रितुल दा कले मको लाने गलो इतना मैं जाबा ना जा ब्रह्मपुत्र ब्रह्मपुत्र किनारे गई आसो इतना आम एकदम धुनिया फाइनली आम पालह रोपवे और यू अफिश तो टिकेट कटा अफिश तो लाइम दुजने टिकेट कटि धुनक रोपवे उठेम एन गई गई आज बार गई इतना आम टिकेट कटिलजने गई इते पुन प्रथम आम फ्रेस हो लो एकदम टिकेट कटिल बहि आसो ये मात्र गई से लगे उभति उभति अहार पाशते आम जा बहि आसो इते दुलाहत आसे जाम बस्तु दुखाबी आपन लोगक ब्रह्मपुत्र पूरा एकदम धा मारी आछे देखिसे धा मारी आछे एकदम महाबाह ब्रह्मपुत्र ऊपर गई आसोजे आम आगत पाई आम उमानंद मंदिर उमानंद मंदिर ऊपर जाम और आम बहुत मानु आई से और अपना लोग मैं देखा उमानंद मंदिर ऊपर फूटी तो क्या लिटुल दा पानी एकदम पूरा बाढ़ से देखी से आप
আৰু আগত দেখিছে উমানন্দ মন্দিৰ উমানন্দ মন্দিৰ ওপৰেদি যাম আমি আৰু যেতিয়া পানী বাঢ়ি আছে ব্ৰহ্মপুত্ৰত হেই ভাল হেই কাৰণে আমাৰ তাতো পানী বাঢ়িছে শুনিছোঁ আৰু ভিডিঅ' আহি আছে মোক এইমাত্ৰ ফোন কৰিছিলে মোৰ লগৰ এজনে একদম পূৰা পানী বাঢ়ি আছে আমাৰ ঘৰৰ পাছফালে পালেহি মজা লাগিছে আজি আজি মোৰ জীৱনৰ প্ৰথম বাঢ়িছোঁ ভাবি আছিলোঁ আহিম আহিম বুলি আহি গ'লোঁ ইজুলদাৰ লগত আমাৰ গাঁৱৰ সভাপতি ইজুলদাৰ লগত এইটোৱে উমানন্দ মন্দিৰ উমানন্দ মন্দিৰ এইটোৱে হৈছে উমানন্দ মন্দিৰ এদিন আহিম সপোন আছে যদি জীৱনটো থাকে তেতিয়াহ'লে আপোনালোকক দুখামিহি উমানন্দ মন্দিৰ আহি আৰু এইখন ৰোপৱে উভৰি আহিছে আৰু আমি গৈ আছোঁ এবাৰত কেইটামান মানুহ আহিব পাৰে আঠাইছজন আঠাইছজন আহিছে মানুহ আঠাইছজন আহিছে পেচেঞ্জাৰ কেপাচিটি এপ্ৰিলছ আঠাইছ ইয়াতে লিখা আছে 27+1 28 পেচেঞ্জাৰ্ছ আহিব পাৰে কেবিনত 2,240 কিলো 27 পেচেঞ্জাৰ আহিব পাৰে 1 attendant এইটো চব দেখা হৈ আছে কিবা যদি আপোনাৰ বিপদ ঘটে বা সিহঁতে গোটেইখিনি চেফটি কথা লিখা হৈ আছে দেখুৱাই থৈছে বতৰ ডাৱৰীয়া হ'লে বিজুলী মাৰিলে নচলে এইবিলাক বন্ধ হ'ব আৰু কেনেকৈ উঠিব লাগে সেইটো দেখুৱাইছে এইটো ৰং এইটো পইণ্ট অফ ঠিকে আছে বতাহ দিলেও বতাহ বলিলেও বন্ধ থাকে বিজুতি ঘটে ফাইনেলি আমি পালোহি উত্তৰ গুৱাহাটী একদম ধুনীয়া লাগিলে উঠি মহাবাহু ব্ৰহ্মপুত্ৰ ইফালেদি আমি আহিছোঁ একদম জীৱনত প্ৰথমবাৰ আহিছোঁ যিহেতু সঁচাকৈ
সচাকৈ একদম বহুত ভাল লাগিছে, ধুনীয়া লাগিল। আজি আহি এবাৰ প্ৰথম লাইফত প্ৰথমবাৰ উঠিছোঁ ৰোপৱে। আৰু এতিয়া আমি আছোঁ উত্তৰ গুৱাহাটীত। উত্তৰ গুৱাহাটীৰ পৰা আকৌ এতিয়া পুনৰ উভতি যাব লাগিব, যিহেতু আমাৰ হাতত টাইম নাই। কিছু সময় পাছতে আমি আকৌ উভতি যাম, যিহেতু চাৰিটাত ৰোপৱে বন্ধ হয়, সেইকাৰণে আমি উভতি যাব লাগিব। টাইমটো খুব শ্বৰ্ট হ'লে আমাৰ, সেইকাৰণে এটা ভাল লাগিছে আমাৰ উত্তৰ গুৱাহাটীৰ পৰা ব্ৰহ্মপুত্ৰ নাজাৰাটো দেখাব পাইছোঁ আপোনালোকক। একদম ধুনীয়া লাগে চাই। আৰু উত্তৰ গুৱাহাটীত মই এবাৰ প্ৰথম আহিছোঁ আৰু ৰোপৱেটো এবাৰ প্ৰথম উঠিছোঁ। ৰিতুল দাও তিনিবাৰ হ'ল ন? এই পানী বাঢ়ি আছে পুৰা, একদম পুৰা পানী বাঢ়ি আছে। এইখন ব্ৰহ্মপুত্ৰ ধুনীয়া মাছ মাৰি আছে, যিহেতু পানী বাঢ়ি আছে মাছ মাৰি মাৰি এতিয়া খাই আছে পুৰা। মৰা মাছ বাচি আছে, জাল চিপ জাল মাৰি আছে, ইয়াৰ পৰা চাগে মাছ নিছে। আৰু এতিয়া আমি ঘৰলৈ যাওঁগৈ আৰু আজিলৈ বাই বাই। একদম ধুনীয়া লাগিলে, জীৱনত প্ৰথমবাৰ আহিছোঁ উত্তৰ গুৱাহাটীত। দিয়ক বাই বাই।